এটা চৰ্চিত বিষয় হৈছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ সম্পূৰ্ণ পৰিকল্পনা কি তাৰ তথ্য আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ আহাৰ চেষ্টা কৰিছো আমি আপোনালোকক গ্ৰাফিক্সৰ সহায়ত বুজাবলৈ চেষ্টা কৰিম যে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কিয় অতিকৈ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকৰ বাবে লৈ আহিছো সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ নতুন সমীকৰণ কি এই নতুন সমীকৰণক লৈ বিজেপি কংগ্ৰেছ এআইইউডিএফ আদি ৰাজনৈতিক দলসমূহ কিদৰে ব্যস্ত হৈ আছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ যথেষ্ট জল্পনা কল্পনা চলি আছে আৰু অতি শীঘ্ৰে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ ভিতৰত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যি ড্ৰাফ্ট বা খছৰা হেয়া সম্পূৰ্ণ হ'ব বুলি ইতিমধ্যে জনোৱা হৈছে গতিকে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ ভিতৰতে এই সম্পূৰ্ণ খছৰা সম্পূৰ্ণ কৰা হ'ব সেপ্টেম্বৰৰ ভিতৰত সম্পূৰ্ণ হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ এটো এটা ডাঙৰ খবৰ যিসকলে ৰৈ আছে যে ডিলিমিটেশন কেতিয়া হ'ব সেপ্টেম্বৰ মাহৰ ভিতৰত ডিলিমিটেশন নাইবা সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পূৰ্ণ হ'ব আগন্তুক লোকসভা নিৰ্বাচনত নতুন যে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব তাৰ ফলত যে নতুন সমষ্টিৰ সৃষ্টি হ'ব এই নতুন সমষ্টিক লৈ 2024 লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমৰ্থনত কোন আছে ভাৰতীয় জনতা পাৰ্টি অগপ ইউপিপিএল বিপিএফ আৰু এআইডিএফ তেওঁলোক সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমৰ্থন আছে কিয়নো এই দলকেইটা ইয়াৰ ফলত বৰ বিশেষ ক্ষতিগ্ৰস্ত নহয় ইয়াৰ বিপৰীতে কংগ্ৰেছে ধাৰাবাহিকভাৱে ডিলিমিটেশনৰ বিৰোধিতা কৰি আহিছে ইয়াৰ কাৰণ কংগ্ৰেছে ধাৰণা কৰিছে ডিলিমিটেশনৰ ফলত কংগ্ৰেছ দল বেয়াকৈ ক্ষতিগ্ৰস্ত হ'ব তেওঁলোকৰ আসনৰ সংখ্যা কমিব পাৰে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ফলত আটাইতকৈ ক্ষতিগ্ৰস্ত হ'ব কংগ্ৰেছ কংগ্ৰেছৰ যিসকল বৰ্তমান সময়ত নেতা আছে বিধায়ক আছে তেওঁলোকেও ইয়াক লৈ ধাৰাবাহিকভাৱে মন্তব্য কৰি আছে কিন্তু বিজেপি অগপ আদি দলসমূহ ইয়াক লৈ যথেষ্ট সুখী বুলি জানিব পৰা গৈছে সমষ্টি নিৰ্ধাৰণৰ ফলত পুনৰ নিৰ্ধাৰণৰ ফলত কেবাটাও সমষ্টিৰ যি গাঁথনি আছে যি তেওঁলোকৰ পৰিসীমা আছে হাল হলনি হোৱাৰ সম্ভাৱনা আছে তাৰ এক্সক্লুসিভ তথ্য এনবি নিউজৰ বাবে আমি লৈ আহিছো কেবাটাও সমষ্টি হলনি হ'ব নগাঁও লোকসভা সমষ্টিৰ বাবে ডাঙৰ খবৰ এই সমষ্টিটোত বৃহৎ হাল হলনি হ'ব পাৰে গতিকে নগাঁও লোকসভা সমষ্টিত কি হাল হলনি হ'ব কি দৰে ই বিজেপিক লাভান্বিত কৰিব নগাঁৱৰ পৰা নাইকিয়া হৈ পৰিব পাৰে লাহৰিঘাট সমষ্টি নগাঁৱৰ পৰা কৰ্তন কৰাৰ বাবে এটা সুদৃঢ় পৰিকল্পনা কৰা হৈছে আৰু বিজেপিয়ে সেইভাবে এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পক্ষত আছে ইয়াৰ মূল कारण की यार मूल कारण হৈছে ভোট বেংক হিন্দু প্ৰাধান্য বৃদ্ধি পাব নগাঁও লোকসভা যাতে হিন্দুৰ যি ভোট শেয়াৰ আছে সেয়া বৃদ্ধি পায় তাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে হিন্দুৰ প্ৰাধান্য বৃদ্ধি পাব লাহৰিঘাট নাইকিয়া হোৱাৰ লগে লগে আন এটা সমষ্টি হৈছে ডিব্ৰুগড় সমষ্টিৰ কিছু অংশ লক্ষীমপুৰ সমষ্টিৰ ভিতৰত অন্তৰ্ভুক্ত হ'ব পাৰে অতি বিখুতভাৱে আৰু অতি পৰিকল্পনাৰ মাজত এই কাম কৰা হৈছে এবাৰ আমি আপোনালোকক লৈছো বিধানসভা সমষ্টিৰ ক্ষেত্ৰত কি কি পৰিকল্পনা কৰিছে ভাৰতীয় জনতা পাৰ্টিয়ে এই সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ বিজেপিৰ যিসকল থিংক ট্যাঙ্ক আছে যিসকলে পৰিকল্পনা প্ৰস্তুত কৰিছে তেওঁলোকে কি কৰিছে বিজেপিয়ে 90 পৰা 98 খন বিধানসভা আসনত নিজৰ নজৰ ৰাখিছে যে দীঘলীয়া সময়ৰ বাবে বিজেপিৰ চৰকাৰ থাকি যাব পাৰে হিন্দু ভোট বেংক তেওঁলোকৰ লগত থাকি যায় তাৰ বাবে এই পৰিকল্পনা বিজেপিৰ এই সমূহ আসনত এই 90 পৰা 98 আমি সংখ্যাটো দি আছো এই 90 পৰা 98 খন আসনত ভাৰত जनता पार्टीर ভাল এটা কাৰণতে হ'ব কিয়নো হিন্দুৰ যি প্ৰাধান্য হিন্দু যি ভোট শেয়াৰ সেয়া ক্ৰমান্বয়ে বৃদ্ধি পাব 2051 পৰ্যন্ত হিন্দুৰ প্ৰাধান্য বৃদ্ধি হোৱাটো বিচাৰিছে ভাৰতীয় জনতা পাৰ্টি অৰ্থাৎ 2051 লৈকে বিজেপিৰ এই পৰিকল্পনা হিন্দু ভোট বেংক একচেটিয়াভাৱে তেওঁলোকে বিচাৰিছে আৰু সেইভাবে তাৰ সমৰ্থন আছে তেজপুৰ বিধানসভা সমষ্টিৰ এটা গুৰুত্বপূৰ্ণ অঞ্চল হৈছে 5 মাইল অঞ্চল এই অঞ্চলটো এটা সতিয়াত অন্তৰ্ভুক্ত হ'ব আৰু এই অঞ্চলটো কিয় গুৰুত্বপূৰ্ণ তাৰ যদি আপুনি সমগ্ৰ সমীকৰণ বুজে 5 মাইলৰ 90% জনতা হৈছে মুসলিম অধ্যুষিত জনতা অৰ্থাৎ এই অঞ্চলটোত 90% লোক তেওঁলোক ইছলাম ধৰ্ম মানে গতিকে বিজেপিয়ে বিচাৰিছে যে তেজপুৰৰ পৰা এই অঞ্চলটো সতিয়াত গুচি যাব আপোনাৰ মনত হয়তো প্ৰশ্ন আহিব যে সতিয়াত যদি 5 মাইল অঞ্চল গুচি যায় ইয়াৰ ফলত 5 মাইল অঞ্চল গুচি যোৱাৰ ফলত হিন্দুৰ প্ৰাধান্য কিবা হ্ৰাস পাব নেকি সতিয়া সমষ্টিৰ বাবে বেয়া খবৰ নেকি তেতিয়া হলে তাৰ তথ্য আমি আপোনালোকক জনাইছো সতিয়াত যদি আপুনি জনবিন্যাস চাই ডেমোগ্ৰাফি চাই 13 পৰা 15% হে তাত মুছলমান বৃদ্ধি পাব অৰ্থাৎ 10% মুছলমান আছে সেই অঞ্চলটো যোৱাৰ লগে লগে 15% বৃদ্ধি পাব গতিকে এই তথ্য আমি আপোনালোকক এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো গ্ৰাফিক্সৰ সহায়ত আমি জনাই আছো সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত ক্ষতিগ্ৰস্ত হ'ব বৰপেটা জিলা গতিকে এই সমূহ তথ্য আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকক জনাইছো যে সমগ্ৰ প্ৰক্ৰিয়াটো কি দৰে ইয়াৰ ফলত প্ৰভাৱ পৰিব তাৰ তথ্য আমি গ্ৰাফিক্সৰ সহায়ত লৈ আহিছো গতিকে সমষ্টি পুনৰ নিৰ্ধাৰণ এটা অতিকৈ গুৰুত্বপূৰ্ণ বিষয় আৰু ইয়াক লৈ আগন্তুক সময়টো যথেষ্ট চৰ্চা হোৱাৰ সম্ভাৱনা আছে গতিকে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ ইউপিপিএলৰ সৈতে আলোচনা কৰা হৈছে অন্যান্য দলৰ সৈতে আলোচনা কৰা হৈছে আৰু আগন্তুক সময়ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণে বিজেপিক হসাকৈ লাভান্বিত কৰিবনে নকৰে সেয়াও কিন্তু গুৰুত্বপূৰ্ণ হ'ব